का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। অসমৰ মাটি আৰু জলবায়ু ধান, মাহ, সৰিয়হ, ঘেঁহু, কুঁহিয়াৰ আদি শস্যৰ লগতে মাকৈ খেতিৰ বাবেও বৰ উত্তম। এই মাকৈ শস্য মানৱ দেহৰ পৰিপুষ্টি সাধন কৰাৰ লগতে পশুধনৰ খাদ্য হিচাপেও ব্যৱহাৰ কৰা হয়। ধান, মাহ, সৰিয়হ আদিৰ দৰে মাকৈও এবিধ ব্যৱসায়িকভাৱে অতিশয় গুৰুত্বপূৰ্ণ শস্য, সেইবাবে মাকৈ শস্যৰ ক্ষেত্ৰ সম্প্ৰসাৰণ আৰু উৎপাদন বৃদ্ধিয়ে ৰাজ্যখনৰ কৃষি অৰ্থনীতি সবল কৰাত অৰিহণা যোগাব পাৰে। দানাজাতীয় শস্যসমূহৰ ভিতৰত অতিকৈ সম্ভাৱনাপূৰ্ণ এই মাকৈ শস্য কৃষকৰ মাজত বৰ জনপ্ৰিয় হৈ উঠা দেখা গৈছে। ৰাজ্যখনৰ আন আন জিলাৰ লগতে দৰং জিলাৰ বিভিন্ন অঞ্চলৰ কৃষকসকলে মাকৈ শস্যৰ খেতি ব্যৱসায়িকভাৱে কৰা দেখা যায়। মাকৈ খেতিৰ পৰা অধিক উৎপাদন পাবলৈ কৃষকসকলে উন্নতমানৰ অধিক উৎপাদনক্ষম জাত আৰু বৰ্ণশংকৰ দুয়োবিধ জাতে ব্যৱহাৰ কৰা দেখা যায়। জিলাখনৰ মোৱামাৰী, গেৰিমাৰী, চেৰেং চাপৰি, বান্দিয়া চাপৰি, ৰঙামাটি, ধাৰিয়া খাইটি, ৰৌমাৰী আদি গাঁওসমূহত মাকৈ খেতিয়ে যথেষ্ট প্ৰখৰতা লাভ কৰা দেখা যায়। মঙ্গলদৈ জিলা কৃষি বিভাগৰ অন্তৰ্গত বান্দিয়া চাপৰি নামৰ গাঁওখন হল এখন কৃষিপ্ৰধান গাঁও। এই গাঁৱৰে এজন প্ৰগতিশীল যুৱ উদ্যমী কৃষক শাহাদত আলীয়ে বৰ্ণশংকৰ জাতৰ সঁচ ব্যৱহাৰ কৰি 6 বিঘা মাটিত মাকৈৰ খেতি কৰা দেখা গ'ল। বৃত্তিত শিক্ষক, কিন্তু আজৰি সময়ত খেতিত মনোনিৱেশ কৰা যুৱ কৃষক শাহাদত আলীয়ে তেওঁ কৰা মাকৈ খেতিডৰাৰ কৃষিকাৰ্য, প্ৰতিপালন আৰু বিপণন সম্বন্ধে আমাক এইদৰে জনায়। আমাৰ অঞ্চলত পাইনুৰ আৰু আপোনাৰ ডিকেচি আৰু গোদাবৰী এটা নাম আছে, সেইটো কৰা হয়। বিশেষকৈ পাইনুৰ ওপৰত বেছি গুৰুত্ব দিয়া হয়। পাৰ বিঘাত আপোনাৰ 17-18-19 সেনেকুৱা আহি যায় কুইণ্টেল। বিঘাত কিমান বীজ লাগে? 2 কেজি লাগে পাৰ বিঘাত। হয়, আৰু এই কেঁচা কৰে কেনেকে? এনে চাহ আপোনাৰ 5টামান কৰা হয় ট্ৰেক্টৰে। 5টা কৰাৰ পিছত আমি লাইন কৰি লগাওঁ, মানে সূতাৰে ধুনীয়াকৈ লাইন কৰি দি কিনে চিষ্টেমেটিক লগাওঁ। আৰু যিটো বৈজ্ঞানিক যিখিনি পদ্ধতি, সেই পদ্ধতিমতে খেতি কৰা হয়, আৰু সাৰখিনি সেইমতে দিয়া হয়। সাৰ কিমান দিয়ে? সাৰ এনে DAP দিয়া হয়, আগতে পটাছ দিয়া হয়, ছুপাৰ পটাছ দিয়া হয়। তাৰপিছত বনবাদকেইটা চাফা কৰি আকৌ মানে পানী দিয়াৰ পিছত আমি DAP, ইউৰিয়া এনেকৈ মিক্স কৰি দি থাকোঁ। 2 বাৰমান সাৰ দিয়া হয়, 3 বাৰ হয় মানে শেষলৈকে। আৰু যদি পোকে অলপ অসুবিধা তেতিয়া অলপ স্প্ৰে কৰা হয়। কিন্তু আমাৰ অঞ্চলৰ কাৰণে মাকৈ খেতিটো বহুত লাভজনক খেতি, আৰু এই খেতি কৰি বহুত মানুহ লাভজনক, মানে লাভৱান হৈছে। মানে বাকী খেতিবিলাক কৰিলে আপোনাৰ অলপ মানে বজাৰৰ যিটো কেতিয়াবা মানে বজাৰত মানে মাল নোলোৱা হৈ যায়। এতিয়া ধৰক মৰা পাতে হওক বা অইন খেতি, চব্জিয়ে কৰক, যি কৰক, খেতিবিলাক কি হয় মানে যেতিয়া বেছি আমদানি হৈ যায় কিনা মানুহ কমি যায়, যাৰ কাৰণে মাকৈটো হ'লেও কিছুমান আজিকালি মানে কোম্পানী আছে, তেওঁলোকে লৈ লয় বা বেপাৰীবিলাকে ষ্টক কৰিব পাৰে, শুকাই কিনে গৃহস্থ এইটো মাল থৈ দিব পাৰে, 2-3 মাহ ৰুমত ভৰাই থ'লেও মানে প্ৰব্লেম নহয়।
বাকিখিনি খেতি করার লগে লগে নষ্ট হয়ে যায় সবজি খেতি করলে, যার কারণে এই খেতিটার গুরুত্ব বেশি দিছে। আর তার লগতে এক বিঘা মাটি খেতি করলে 30-35,000 টাকা পায় বর্তমান। এজন গৃহস্থ 10 বিঘা মাটি খেতি করলে তাও 3,00,000 টাকা জমা করিব পারে যদি ভালদরে বৈজ্ঞানিক পদ্ধতি খেতি করে। হ্যাঁ, খরচ পার বিঘাত 6,000-7,000 টাকা খরচ হয়ে যায়। হ্যাঁ, আর যদি মানে তেমন হাজিরা লগাই করে 10,000 টাকা খরচ হয়। আর গৃহস্থজনে যদি মানে নিজে করে তো কষ্ট করি 6,000-7,000 টাকা খরচ হয় পার বিঘা। বজাৰখন কেনেকুৱা? বজাৰখন মানে আগতে কৈ আহিলে অলপ ভাল বজাৰ পোৱা যায়, যেতিয়া এতিয়া অলপ বজাৰটো কমিছে বৰ্তমান 18-19 এনেকুৱা হৈছে কুইণ্টেল, কিন্তু এটা সময় যে 2500 টকা পাইছিল বজাৰ। এতিয়া আকৌ উঠিবনে? আশা কৰিব পাৰি, আপোনাৰ এইটো জুনৰ পৰা উঠিব লাগে। যেতিয়া চাৰিওফালৰ পৰা আমাৰ মানে দৰং জিলাৰ গোটেই চাৰিওফালে গোটেই অঞ্চলবিলাকত মাগুৰি খেতিটো কাৰোবাৰ যদি 10 বিঘা মাটি আছে 8 বিঘাই খেতি কৰিছে খেতিয়কসকলে, আৰু 2 বিঘা মাটি বেলেগ খেতি কৰিছে। মাকৈ খেতিৰ বাবে পানী জমা নোহোৱা, বালিচহীয়া, পলসুৱা মাটি নিৰ্বাচন কৰিব লাগে। নদীৰ অৱবাহিকা অঞ্চলৰ পলসুৱা মাটি এই খেতিৰ বাবে বৰ উপযোগী। মাকৈ খেতি বছৰটোৰ 2টা বতৰতে অৰ্থাৎ খাৰিফ আৰু ৰবি 2টা শস্যৰ বতৰতে কৰিব পাৰি। মাকৈ খেতিৰ বাবে বিঘাই প্ৰতি 3 কিলোগ্ৰাম বীজৰ প্ৰয়োজন হয়। শাৰী শাৰী পদ্ধতিত এই খেতি কৰিলে শাৰীৰ পৰা শাৰীলৈ 60-70 চেণ্টিমিটাৰ আৰু বীজৰ পৰা বীজলৈ 20-25 চেণ্টিমিটাৰ দূৰত্বত বীজ সিঁচিব লাগে। মাকৈ খেতিৰ পৰা অধিক উৎপাদন পাবলৈ হলে অনুমোদিত পৰিমাণত জৈৱিক আৰু ৰাসায়নিক দুয়োবিধ সাৰেই প্ৰয়োগ কৰিব লাগে। মাকৈ খেতিত প্ৰয়োগ কৰিবলগীয়া জৈৱিক আৰু ৰাসায়নিক সাৰৰ পৰিমাণ হ'ল এনেধৰণৰ: পচন সাৰ বা গোবৰ 6 কুইণ্টল, ইউৰিয়া সাৰ 18-24 কিলোগ্ৰাম, একক ছুপাৰফচফেট সাৰ 33 কিলোগ্ৰাম, মিউৰেট অফ পটাছ সাৰ 8 কিলোগ্ৰাম। দলগাঁও কৃষি মহকুমাৰ ফকটপাৰা কৃষি চক্ৰৰ অন্তৰ্গত খগজানী নামৰ গাঁওখনৰ আন এজন প্ৰগতিশীল যুৱ কৃষক জৰীব আলীয়ে বৰ্ণশংকৰ জাতৰ সঁচ ব্যৱহাৰ কৰি 2 বিঘা মাটিত মাকৈৰ খেতি কৰা আমাৰ পৰিলক্ষিত হয়। ব্যৱসায়িকভাৱে কৰা মাকৈ খেতিডৰাৰ কৃষিকাৰ্য, প্ৰতিপালন আৰু বিপণন সম্বন্ধে উদ্যমী কৃষক জৰীব আলীয়ে আমাক এইদৰে জনায়। আমাৰ পিছফালে দেখা যায় আমাৰ স্ক্ৰীণত মাকৈ আছে, গতিকে এই মাকৈ খেতিটো হয় মাকৈটো আমাৰ এৰিয়া বুলি ক'ব গ'লে আমাৰ দৰং ডিষ্ট্ৰিক্টত প্ৰায় 80-100 বিঘাৰ ভিতৰত 80 বিঘা মাকৈৰ খেতিয়ে। তাৰমানে এইটো খেতি কোনটো খেতি, যিটো খেতি আমাৰ শালি ধানৰ খেতি, শালি ধান কৰি উঠি কিনে যিটো মাটি আমাৰ পৰি থাকে, পৰি থকা মাটিখিনিত আমি মাকৈ কৰিছোঁ। আমি নিজে তাৰমানে আমাৰ একচুৱেলি যায় ল'লেণ্ড মাটি নাই, অলপ আছে শালি ধানৰ খেতি, শালি ধানৰ খেতি যিখিনি আছে এইখিনি যায় কৰা হৈছে, 1.5-2 বিঘামান মাটি হ'ব এইখিনিতে কৰা হৈছে। কি জাত কৰিছে? এইটো কৰা হৈছে পাইনৰ আৰু হেৰি ডিকেচি। এই শালি খেতিৰ পিছতে মাকৈ খেতিটো যে কৰে, আজি 5 বছৰমানৰ পৰা দেখা গৈছে এই অঞ্চলটোত মাকৈ খেতিটো বহুত বেছিকৈ কৰে, হয় তাৰ কিবা কাৰণ আছে নেকি? তাৰ কাৰণটো হ'ল, চাওক আমাৰ কথাটো হ'ল, আমাৰ যদিও তাৰমানে আমাৰ ফেমিলিৰ মানুহ যি এটা পৰিয়ালত যদি যায় 4-5টামান পৰিয়াল আছে, থকাৰ পিছত শালি ধানৰ খেতিখিনি কৰি উঠি তাৰপিছত মাটিখিনি এনেই বহি থাকে, গতিকে সেই মানুহখিনি কামত লগোৱাৰ কাৰণে আমাৰ যিটো চব্জি আছে বিকল্প যিটো ল'লেণ্ড মাটিখিনি এটা বছৰত যাতে 2টা খেতি হয় সেই হিচাপতে মাকৈ খেতিটো কৰা হৈছে। আৰু 1 বিঘা মাটি মাকৈ খেতি কৰিলে আমি যিটো সচৰাচৰ ক'ব গ'লে শালি ধান, শালি ধানত যিখিনি খৰচা যায় সেইখিনি খৰচা কৰি উঠি যিখিনি আমাৰ লাভ হয় হিচাপ কৰিলে তাতকৈ মাকৈ খেতিটো লাভটো বেছি হয়। সেই হিচাপতে আমি শালি ধানৰ পিছত সেই মাটিখিনি মাটিডৰা কামত লগোৱাৰ কাৰণে আমি মাকৈ খেতি কৰিছোঁ। আৰু 1 বিঘা মাটি মাকৈ খেতি কৰিলে সচৰাচৰ যায় আমাৰ তাৰমানে 2 কিলোমান বিধান যায় আৰু মোটামুটি অলপমান সাৰো যায়। সেই হিচাপত মিলাই কিনে লেবাৰ দি কিনে হাৰ্ভেষ্ট কৰাকলৈকে ঘৰত ঘৰত আহি একদম মৰা মাৰাকলৈকে প্ৰায় 6-7,000 টকা এটা খৰচা হয়। গতিকে 6-7,000 টকা এটা আমি খৰচ কৰিলে 1 বিঘা মাটিত মোটামুটি 10-15 কুইণ্টেল প্ৰডাকশ্যন হয়। এইটো কিন্তু শালি ধানৰ ক্ষেত্ৰত, চব্জি ক্ষেত্ৰত অলপ বেছি হয়। গতিকে যায় 10-15 মানে ইয়াৰ মাজত কৰিলে 13 কুইণ্টেলমান প্ৰডাকশ্যন আহে। 13 কুইণ্টেল প্ৰডাকশ্যন আহিলে 1 কুইণ্টেলত 15 কেজি বিকিলেও আমি মোটামুটি যায় 13,000 আৰু 6,500 হিচাপ কৰিলে 21-22,000 টকামান খৰচা আহে
বেনিফিট, কিন্তু ইয়ার সলনি আমার খরচাটো হয় ছয়ের পর সাত হাজার টাকা। গতি সাত হাজার টাকা আমি খরচা বাদ দিলে এক বিঘা মাটিত প্রায় বারোরপর পনেরো হাজার টাকা আমার একটা লাভ হয়। সেই ক্ষেত্রে চাব গেলে যে শালি ধানের খেতে, শালি ধানের খেতিত হিসাব করলে আমার এক বিঘা মাটিত চারিরপর পাঁচ হাজার টাকা একটা খরচা হয়। চারি পাঁচ হাজার টাকা খরচা করে কিনে এক বিঘা মাটিত পনেরোপর বিশ মন ধানহে হয়। গতি যদি পনেরো মন ধান হয়, এক মন ধান আমি বিক্রি করব গেলে যাই ছয়শ টাকা পাওয়া যায়, পনেরো মনত হয় আর ওঠেরো হাজার টাকা যায় পাওয়া যায়। কিন্তু ওঠেরো হাজার টাকা পালে কি হব, একদম ধান মারারপর একদম ঘরত আনাকলেকে হিসাব করলে প্রায় আমার আট হাজার টাকা খরচা হয়ে যায়। হিসাব করলে যায় মাকৈতক ধানত বেনিফিট কম। সেই হিসাবতে মানুষে যদিও আমার শালি ধানট সিমান ইন্টারেস্ট নেদে, তাতক কিন্তু মাকৈ খেতিটো ইন্টারেস্ট অল্প বেশিকই দেয়। এক নম্বর কথাটো হল আমার, আমি যিমান সার ঔষধ লেবার মেডিসিন দিও সবর উপরতে এটাই ডিমান্ড করে, সেইটা হল সিড। আমার সিডটো ফার্স্ট টাইম নির্ণয় করতে ভুল হলে আমার গোটেই খেতিখিনি ভুল হব। সেই কারণে ফার্স্ট আমার সার্টিফাইড সিডটো নির্ণয় করব লাগবে। তারপর সার্টিফাইড সিড নির্ণয় করার পিছত আমার মাটির দ্বারা ভালদরে সহাই লব লাগিব। সহাই লো যেতিয়া মাটির একদম ধুলির দরে হব, তেতিয়া আমার একটা ষোলো ইঞ্চি ডিস্টেন্সত একটা জোপোয়া বনাই কিনে এই তাতে তাৰমানে ইফালে ষোলো ইফালে ষোলো এনেকৈ টানি দিয়ার পিছত এটা এটাকে চারিয়াই লো লাগিব। যেটু চারিয়াই লো একটা পয়েন্ট ওলাব, সেই পয়েন্টের মধ্যে এটা এটাকে সিট দিয়া হয় এক বিঘা মাটিত। সেই হিসাবত হিসাব করলে দুইয়ের পর আড়াই কিলো সিট যায়। আর সেই সিটটু এবার লগার আগত এক বিঘা মাটিত মোটামুটি দশের পর পনেরো কিলো এস এস পি, পাঁচ কিলো পটেশিয়াম, তার লগতে যায় আমার যেটা নাকি ভার্মি কম্পোস্ট বা অর্গেনিক সার এক বিঘা মাটিত দুই বস্তা। সেই হিসাবত হিসাব করে মোটামুটি সিডত যদি যায় আপনার দুই কিলো যায়, দুই কিলো সিড পাঁচশো হলে এক হাজার টাকা, আর সারটো আমি হিসাব করব গেলে মোটতে দুই হাজার পর বাইশশো টাকা সার যায়। এই তিন হাজার টাকার প্রথম আমার খেতির দ্বারা তারপর আরম্ভ করাতে লাগে ক্যাপিটেল। তারপর এবার বা দুইবার নিকাব লাগে। তারপর যাই এই মাকৈ খেতির কারণে আমার স্পেশালি একটা বস্তু আছে যেটু নাকি অর্গেনিক হার্বিসাইড বলে কয়, সেইটু আমার যদি মাকৈ খেতি এইটু নিকাব নালাগে। এই অর্গেনিক হার্বিসাইড যেটু সেইটো টনিকো মিহুয়া আছে, আমি এবার তারমানে স্প্রেয়ার করার লগল খেতির যেটু গাটো আহি যায় সেই গাটো মরি যায়, আর আমার যেটু মাকৈ খেতি তার গুরুত্ব ভাল হয়ে আহে। আমি এইটুই দুইবার ইউজ করি কিনে বস ধুনিয়াকে আমি খেতির এইটো এইটো বহুত কেইটা আছে। এইটো তারমানে এটা আছে হার্বিসাইড যেটু এইটু হেরি বলে কয়, নামটো মই পাহরি গেলো, তারমানে হার্বিসাইড এটা নয়, হার্বিসাইড বলে কোয়ার লগল তারমানে প্রায় ছয় সাতটা আছে। হ্যাঁ, ছয় সাতটা যেটু গা আছে সেই গার উপরতে নির্ভর করে হার্বিসাইড মারা হয়। ইউরিয়া হয়, ইউরিয়াটো দিয়া হয়, ইউরিয়াটো দিয়া হয় তেনেকেই নহয়। খেতির যদি গ্রোথ ঠিক আছে তেনহলে দিব নালাগে, আর যদি গ্রোথটো ঠিক নাই তেনহলে আপনার লগোয়ারপর মোটামুটি তেত্রিশ দিন পিছত এবার পানি দিব লাগা হয়। এই পানি দিয়ার পিছত এই খেতির কন্ডিশন উপর চাই কিনে অল্প চলো ইউরিয়া দিয়া হয়, আর ইউরিয়া অল্প নিদিলেও মাকৈ খেতিটো তারমানে সিমান একটা হেরি নহব। হিসাব করব গেলে তারমানে আমার ঠান্ডা সিজন যদি হয়, ঠান্ডা সিজনত তারমানে মোটামুটি পাঁচ মাহ লাগে, দেড়শ দিন লাগে। আর যদি সামার টাইম হয়, গরমের টাইম হয়, সেই টাইমত তারমানে এশ বিশ দিন, এশ বিশের পর এশ ত্রিশ দিন ইয়ার ভিতরে হার্ভেস্ট হয়। আর যদি ঠান্ডার সময় হয় তো ষোলো ইঞ্চি ডিস্টেন্সত লগা হয়, গাছের গুরুত্ব অল্প কম হয়। আর যদি সামার টাইম হয়ে যায় তেতিয়া তারমানে ডিস্টেন্সটা অল্প বেশি দেওয়া হয়, গছর গুরুত্ব বেশি ভালো হয়, তেতিয়া ওঠেরো ইঞ্চি দিয়া হয়। এবিঘা মাটির মাকৈ খেতিত ছয় হাজারের পর আট হাজার পর্যন্ত গছ হওয়া দেখা যায়। প্রতিজোপা মাকৈ গছত সাধারণতে এটার পর দুটা পর্যন্ত ফল লগা দেখা যায়। এই ফলবিলাকক ইংরাজিত কোপ বলে কোয়া হয়। উন্নত কৃষি পদ্ধতি ব্যবহার করে মাকৈর খেতি করলে বিঘায় প্রতি বারো কুইন্টলের পর ষোলো কুইন্টল পর্যন্ত মাকৈর খেতি করলে উৎপাদন পাব পৰা যায়। মাকৈর ফলবোৰৰ ঢাকনি পাতবোৰ পাতল হালধীয়া বরণের হৈ অহাৰ লগে লগে ফলবোৰ ছিঙিব লাগে। গোটেই গছজোপা সম্পূর্ণ শুকোৱাৰ পিছত শস্য চপালে উৎপাদন হ্রাস পর আশঙ্কা থাকে। মাকৈর ফলবিলাক ছিঙি অনার পিছত বাকি থকা সম্পূর্ণ গছজোপা কৃষকসকলে উৎকৃষ্ট পশুখাদ্য হিসাবে ব্যবহার করে। গাঁও পর্যায়ত ইয়ার চাহিদা যথেষ্ট বেশি। এনেকা এক বিঘা মাটিত হওয়া মাকৈ গছ পশুখাদ্য হিসাবে এক হাজার টকার পর দেড় হাজার টকাত বিক্রি হওয়া দেখা যায়। এই মাকৈ গছবিলাক
সৰু সৰুকৈ কাটি উৎকৃষ্ট পশু খাদ্য হিচাপেও ব্যৱহাৰ কৰা হয়। মাকৈৰ খেতিত সম্ভাৱনীয়তা উন্নত কৃষি পদ্ধতি আৰু বিপণন সম্বন্ধে কৃষি বিশেষজ্ঞ ইফতিখাৰ আহমেদ নুৰিয়ে আমাৰ আগত এইদৰে ব্যক্ত কৰে। মাকৈ খেতিটো দানাজাতীয় শস্যৰ ভিতৰত মাকৈ খেতি যথেষ্ট লাভজনক আৰু ইয়াত উচ্চ উৎপাদনক্ষম জাতৰ উপৰিও আজিকালি কৃষকসকলে বজাৰত সহজতে উপলব্ধ ভাল ভাল হাইব্ৰিড বা বৰ্ণশংকৰ জাতো তেওঁলোকে ব্যৱহাৰ কৰে। বিঘাই প্ৰতি বৰ্ণশংকৰ জাত ব্যৱহাৰ কৰিলে 2 কিলো বীজ তেওঁলোকে ব্যৱহাৰ কৰে আৰু যদি অধিক উচ্চ উৎপাদনক্ষম জাত হয় তেতিয়াহ'লে 3-4 কিলো তেওঁলোকে ব্যৱহাৰ কৰে। আৰু মাকৈ খেতিৰ প্ৰায় 5 মাহ সময় লাগে। এই 5 মাহত তেওঁলোকে বীজ সিঁচাৰ পৰা তেওঁলোকে ইয়াৰ প্ৰতিপালনৰ ওপৰত যথেষ্টখিনি তেওঁলোকে জোৰ দিয়ে। প্ৰথমতে বীজ সিঁচাৰ পিছত বীজ সিঁচাৰ আগতে তেওঁলোকে মানে যিটো আমাৰ অনুমোদিত পৰিমাণৰ সাৰ তেওঁলোকে সেইটো দিব লাগে। যেনে মাকৈ খেতিত আমাৰ 18-24 কিলো ইউৰিয়া লাগে, আমাৰ যিটো ছিংগল ছুপাৰ ফচফেট বা একক ছুপাৰ ফচফেট সেইটো 33 কিলো প্ৰতি বিঘাত লাগে আৰু মিউৰেট অফ পটাছ যিটো সেইটো 8 কিলোমান দিলেই হৈ যায়। কিন্তু আমাৰ যিটো এইখিনিটো ৰাসায়নিক সাৰ, কিন্তু তাৰ আগতে মাটিৰ টুকুৰাত জৈৱিক সাৰ বিঘাই প্ৰতি অতি কমেও 2 কুইণ্টল বা 3 কুইণ্টল মান দিব পাৰিলে যথেষ্ট ভাল। তেতিয়াহ'লে জৈৱিক সাৰখিনিয়ে তাৰমানে মাটিৰ বাকী নিউট্ৰিয়েণ্টখিনি গ্ৰহণ কৰাত যথেষ্ট সহায় কৰে, পানী ধাৰণ ক্ষমতাটো বঢ়াই দিয়ে আৰু যিবিলাক বনবাদ হয় বনবাদখিনিও নিয়ন্ত্ৰণ কৰাত যথেষ্ট সহায় কৰে। মাকৈ খেতিৰ আৰু এটা তেওঁলোকে জনপ্ৰিয় হোৱাৰ কাৰণ হ'ল যে বিঘাৰ প্ৰতি তেওঁলোকে প্ৰায় 12-16 কুইণ্টল পৰ্যন্ত কি বুলি কয় হেৰি পোৱা যায়, উৎপাদন পায়। এতিয়া 1 বিঘা মাটিত যদি প্লেণ্ট হিচাপে বা গছ হিচাপে চোৱা যায় তেতিয়াহ'লে 6,000-8,000 গছ তাত থাকে বুলি এটা সমীক্ষাই কৈছে। আৰু প্ৰতিজোপা গছতে এটাকৈ মাকৈ লাগে, কেতিয়াবা কিছুমান জাতত 2টাও হোৱা দেখা যায়, কিন্তু এভাৰেজ আমাৰ এটাকৈ ধৰিলেও 12 কুইণ্টলৰ পৰা 16-17 কুইণ্টললৈকে মাকৈ উৎপাদন হয়। যদি বাকীবিলাক সাৰ প্ৰয়োগ পানী এইবিলাক যদি ঠিকেই থাকে, যদি পোক পৰুৱা তেনেকুৱা প্ৰাদুৰ্ভাৱটো বেছি নহয় তেতিয়াহ'লে কৃষকে যথেষ্টখিনি লাভ পায়। এতিয়া তেওঁলোকৰ বিঘাই প্ৰতি 6,000-7,000 টকা খৰচ হয়, কিন্তু তাৰ পৰিৱৰ্তে তেওঁলোকে 15-16 হাজাৰলৈকে মানে ইনকাম পায়। গতিকে সেইটো হিচাপত তেওঁলোকে 10-12 হাজাৰ টকা প্ৰতি বিঘাত তেওঁলোকৰ মানে লাভ হয়। আৰু এই যিহেতু আমাৰ ইয়াৰ কৃষকসকল 80% স্মল আৰু মাৰ্জিনেল মানে ক্ষুদ্ৰ আৰু উপান্ত কৃষক, গতিকে তেওঁলোকৰ বিঘাই প্ৰতি যিমানেই বেছি আয় কৰিব পাৰিব সিমানেই তেওঁলোকৰ মানে পৰিয়ালটো চলাত তেওঁলোকৰ যথেষ্ট সুবিধা হয়। সেইটো কাৰণেই নেকি মাকৈ খেতিটোৱে ইয়াত যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰা দেখা গৈছে। পুৰত হোৱা মাকৈবিলাক গছৰ পৰা ছিঙি আনি ৰ'দত শুকুৱা হয় আৰু তাৰ পিছত কৃষকসকলে যান্ত্ৰিকীকৰণ পদ্ধতিৰে মাকৈ নিষ্কাশন কৰা যন্ত্ৰ বা মেজ চেলাৰ ব্যৱহাৰ কৰি নিষ্কাশন কৰা হয়। বান্দিয়া চাপৰি গাঁৱৰে এজন অভিজ্ঞ কৃষক আনছেৰ আলীয়ে বৰ্ণশংকৰ জাতৰ সঁচ ব্যৱহাৰ কৰি 4 বিঘা মাটিত মাকৈৰ খেতি কৰা দেখা গৈছে। বৰ্তমান তেওঁ মাকৈ চপোৱাৰ পিছত মাকৈ নিষ্কাশন কৰা যন্ত্ৰ ব্যৱহাৰ কৰি মাকৈৰ গুটিবিলাক নিষ্কাশন কৰি থকা আমাৰ পৰিলক্ষিত হয়। আমি মাকৈ খেতিডৰাৰ কৃষিকাৰ্য প্ৰতিপালন বিপণন আৰু যান্ত্ৰিকীকৰণ পদ্ধতিৰে মাকৈ নিষ্কাশন কৰা আদি বিষয়ৰ সম্বন্ধে জানিব বিচৰাত অভিজ্ঞ কৃষক আনছেৰ আলীয়ে আমাক এইদৰে জানিবলৈ দিয়ে। কি কি জাত কৰিছে? মাকৈ পাইনন লগাইছিলে 1 বিঘা, গোদাপুৰি লগাইছিলে 3 বিঘা। গোদাপুৰি 3 বিঘা,
মাকৈ খেতিটো কিমান দিন লাগে? ছয় মাহ লাগে। এইকেইটা জাত কি হাইব্ৰিড নেকি? হাইব্ৰিড এইকেইটা। বিঘাত কিমান লাগে? বীজ তিনি কেজি লাগে। ছয় মাহ লাগে নহয়? ছয় মাহ লাগে। কোন মাহত এইটো খেতি কৰিছিলে? কাতি মাহত কৰিছিলে। এতিয়া উঠাই আছে। আচ্ছা, এইটো যে হেৰি এই বস্তুটো কি মানে কি কৰে এইটো? কোনটো? এই গাড়ীখনত কি কৰে এইটো? এইটো গাড়ীখনত মাকৈ কলাগিলা ভাঙে। এইটো মাকৈ ভাঙা মেচিন? মাকৈ ভাঙা মেচিন। এইটো হলাৰ? হলাৰ হলাৰ। এতিয়া আপুনি বিঘাত কিমানকৈ পাইছে? বিঘাত এইবাৰ ষোল্ল কুইণ্টল পাইছোঁ। বৰ্তমান ব্যৱসায়িক ভিত্তিত মাকৈৰ খেতি কৰা কৃষকসকলৰ মাজত মাকৈৰ বীজ নিষ্কাশন যন্ত্ৰ বা মেইজ চেলাৰৰ চাহিদা আৰু জনপ্ৰিয়তা দুয়োটাই বৃদ্ধি পোৱা দেখা গৈছে। বান্দিয়া চাপৰি গাঁৱৰে আন এগৰাকী অভিজ্ঞ মহিলা কৃষক তথা কৃষক আনছেৰ আলী ডাঙৰীয়াৰ সহধৰ্মিনী আফৰোজা খাতুনে বিভিন্ন খেতিৰ কামত পৰিয়ালটোক সহায় কৰা লগতে মাকৈৰ বীজ নিষ্কাশন সময়তো নিজে জড়িত হোৱা দেখা গ'ল। মাকৈ খেতিৰ কৃষি ব্যৱস্থা আৰু যান্ত্ৰিকীকৰণ পদ্ধতিৰে মাকৈৰ বীজ নিষ্কাশন কৰা সম্বন্ধে প্ৰগতিশীল মহিলা কৃষক আফৰোজা খাতুনে আমাক এইদৰে জানিবলৈ দিয়ে। এটা এই যে মাকৈ গুটিটো যে উলিয়াইছে, এটো কিহত? হোলাৰত উলিয়াইছে? হোলাৰত উলাইছো। হোলাৰত হলে সুবিধা হয়। এনে আগতে কেনেকে উলিয়াইছিলে? আগৰ পৰাই হোলাৰে। এটো এটা কি? এটা ৰডত দিব নহয়? মেলি দিম, শুকাব লাগিব তিনিদিন, তাৰপিছত বস্তাত ধৰি ল'ব। হোলাৰত যে উলিয়াই, এটো এটো কি ভাড়াত আনে নে? ভাড়াত আনিছে। কিমান লয়? পাঁচশ। কিমান বিঘাত? বিঘাত। এতিয়া এই মাকৈ বজাৰ কিমান চলি আছে? ষোল্ল সোতৰ। বিঘাত কিমান খৰচ হৈছিল আপোনালোকৰ? বিঘাত হেৰি পাঁচ ছয় সাতমান হৈছে খৰচ হৈছে, সাত হাজাৰ হৈছে। হয়। আচ্ছা, কিমান আশা কৰিছে? কিমান পাব? ষোল্ল ষোল্ল হাজাৰ টকা পাব নহয়? মানে পইচা হিচাপে কিমান পাব আপুনি এতিয়া লাভ? লাভ দহ আঠ এনেকে হবয়ে। আপুনি কিমান দিন ধৰি এই খেতিৰ কামত লাগি আছে? বহুত দিন। আপুনি তাৰমানে আপোনাৰ স্বামীৰ লগত লাগি থাকে নহয়? পথাৰত খোৱা বোৱা কোনে লৈ যায়? আমি লৈ যাওঁ। উন্নত পদ্ধতিৰে আৰু ব্যৱসায়িক ভিত্তিত মাকৈ খেতি কৰিলে কৃষকসকলে বিঘাই প্ৰতি কমেও আঠ হাজাৰৰ পৰা দহ হাজাৰ বা তাতোকৈ অধিক লাভ অৰ্জন কৰিব পাৰে। কম খৰচতে আৰু কম কোষ্টেৰে কৰিব পৰা এই মাকৈ খেতিৰ পৰা অধিক লাভৰ সম্ভাৱনা নিহিত হৈ থকাৰ বাবে কৃষকসকলৰ মাজত এই মাকৈ খেতিয়ে যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হোৱা দেখা গৈছে। गांठ बांध लो, बात बहुत है काम की, समृद्धि के पैगाम की। मिट्टी के मिजाज को समझो, मिट्टी के हर रास को समझो, मिट्टी की तुम जांच कराओ, मुफ्त सॉइल हेल्थ कार्ड ले जाओ। कभी मुनासिब बीज लगाओ, सही किस्म की खाद ले आओ, जितनी जरूरी उतनी डालो, सही मात्रा खुद पहचानो, इसको अपना मंत्र बना लो, मिट्टी की सेहत तो जानो। बात बहुत है काम की, कम लागत अधिक वरदान की, किसान भाइयों गांठ बांध लो। आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में जा। কৃষকসকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন। প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া চাৰে পাঁচ বজাৰ পৰা ছয় বজালৈ।